পাকিস্তানত শ্বপিং মলৰ অ'পেনিঙৰ দিনাই যিটো অৱস্থা কৰিলে এতিয়া আমাৰ ভাৰততো ইয়াৰ ওপৰত বহুতখিনি আৰ্টিকলচ পাব বিচাৰিছে আপোনালোকে দেখিছে হিন্দুস্তান টাইমছ অফ তাৰ লগতে টাইমছ অফ ইণ্ডিয়া বিজনেছ টুডে চি এন বি চি জি নিউজ চ' সকলোতে এতিয়া আপোনাৰ এটাই টপিক আৰু আপুনি যদি টুইটাৰটো এক্টিভ আছে তেতিয়াহ'লে গম পাইছে যে ইয়াৰ ভিডিঅ'ছসমূহ বহুত বেছি ভাইৰেল হৈছে চ' কি কাৰণেনো এনেকুৱা পৰিস্থিতি হ'ল বা পাকিস্তানৰ অৱস্থা কি হৈ গৈ আছে এই সকলোখিনি আজি মই আপোনালোকক এই ভিডিঅ'টোত জনাম পাকিস্তানৰ যিবোৰ ডাঙৰ ডাঙৰ বিজনেছমেন আছে বা ধনী মানুহ আছে তাৰ ভিতৰত কিছুমান এনেকুৱা মানুহ আছে যিবোৰ আপোনাৰ ফৰেন কাণ্ট্ৰিত থাকি ইনকাম কৰে আৰু সেই ফৰেন কাণ্ট্ৰিত থাকি তেওঁলোকে ভাবিছিল যে পাকিস্তানত গৈ এটা ডাঙৰ মল খুলিম আৰু এনেকুৱা সৰু সুৰা মলো নহয় এতিয়া বহুত ডাঙৰ মল আছিল যেনেকৈ আমাৰ ৰিলায়েঞ্চ আছে বা টাটাৰ যিবোৰ জুডিঅ' হওক বা আপোনাৰ যেনেকৈ দেখিছিলে আগতে বিগ বাজাৰ আছিল এনেকুৱা এটা ডাঙৰ মল খুলিছিলে আৰু কাপোৰৰ মল আছিল এইটো তাৰপাছত কি হ'ল তেওঁলোকে অ'পেনিঙৰ দিনাই ক'লে যে আমি এটা ডিচকাউণ্ট দিম আপোনালোকে সকলোৱে জানে যে শ্বপিং মলসমূহ যেতিয়া অ'পেনিং কৰে হয় এটা ভাল ডিছকাউণ্ট থাকে যাতে কাষ্টমাৰবোৰ এট্ৰেক্ট কৰিব পাৰি কিন্তু ইমানেই যে মানুহ আহিব ভবাই নাছিল তেওঁলোকে আৰু মানুহ ইমানেই আহিলে যে আউট অফ কণ্ট্ৰল হৈ গ'ল পিছত এনেকুৱা অৱস্থা হ'ল যে আপোনাৰ পুলিচে লাঠি চাৰ্জ কৰিবলগীয়া হৈছে আৰু ভি আপোনালোকে ভিডিঅ'ত দেখিছেও যে মানুহ ইমানেই বেছি ভিৰ আপোনালোকে উশাহ ল'ব নোৱাৰা নিচিনা অৱস্থা হৈছে তাতে ইমান গৰম ইয়াৰ ৰিজনটো কি বাৰু চাওক পাকিস্তানৰ অৱস্থা এতিয়া বহুত বেছি বেয়া তেওঁলোকৰ যিটো ভেলু মানে ইনফ্লেশ্যনৰ ভেলু সেইটো বহুত বেছি আপোনাৰ বাঢ়ি গৈছে আমাৰ ইণ্ডিয়াৰ তুলনাত বহুত বেছি কিন্তু তেওঁলোকৰ প্ৰাইম মিনিষ্টাৰে কৈছে যে ইয়াৰ যিটো ইনফ্লেশ্যন ইনফ্লেশ্যনটো আপোনাৰ কণ্ট্ৰলত আহিব বুলি কৈছে বা ষ্টেবিলাইজ হ'ব বুলি কৈছে কিন্তু এইটো কেতিয়া হ'ব কি হ'ব কোনো নাজানে মাজতে ৱৰ্ল্ড বেংকৰ এটা ৰিপৰ্ট আহিছিল তেওঁলোকে কৈছে যে পাকিস্তানৰ ম'ৰ দেন ফৰ্টি পাৰ্চেণ্ট মানুহ মানে চল্লিছ পাৰ্চেণ্টতকৈ বেছি মানুহ আপোনাৰ বিল' পভাৰ্টি লাইনতকৈও তলত গৈছে বুলি কৈছে আৰু এতিয়া যদি আপুনি কাৰেঞ্চিৰ কথা ক'বলৈ যায় পাকিস্তানৰ ইমানেই অৱস্থা বেয়া আমাৰ হাতত ইণ্ডিয়াৰ যদি এটকা থাকে তেতিয়াহ'লে আপুনি তাৰ বদলি তিনি টকা বয়ত্ৰিছ পইচা পাব ভাবি চাওক আৰু যদি আমি ডলাৰত কম্পেয়াৰ কৰিবলৈ যাওঁ আপোনাৰ হাতত যদি এক ডলাৰ থাকে তেতিয়াহ'লে আপুনি দুশ আঠসত্তৰ টকা ষাঠি পইচা পাব আৰু এই যিটো ভেলু মই এতিয়া ভিডিঅ'টো শ্বুট কৰি থকাৰ সময়লৈকে এইটো আপোনাৰ আপ ডাউন চলি থাকে ভাবি চাওক আপুনি আৰু মই যদি আমাৰ ইণ্ডিয়া ৰুপিজৰ কথা ক'বলৈ যাওঁ যেনেকৈ ইহঁতৰ দুশ আঠসত্তৰ দশমিক ষাঠি পইচা আমাৰ ইণ্ডিয়াৰ এক ডলাৰ ইকুৱেলটো এতিয়া চলি আছে এইট্টি থ্ৰী পইণ্ট কিমান চলি আছে এইট্টি থ্ৰী পইণ্ট প্লাছ এনেকৈ কিবা চলি আছে চ' ভাবি চাওক পাকিস্তান কিমান বেছি অৱস্থা মানে খতম হৈ গৈ আছে আৰু আপুনি জানে যে পাকিস্তান এখন আই এম এফ লোন লোৱা কাণ্ট্ৰি এতিয়া মানে গম পাব যে যেতিয়া এখন দেশে আই এম এফৰ পৰা পইচা ল'বলগীয়া হয় তেতিয়াহ'লে সেইখন অৱস্থা একদম বেয়া মানে একদম উপায় নোহোৱা হ'লেহে লাষ্টত আপুনি আই এম এফলৈ যায় চ' আই এম এফৰ পৰা এতিয়া পইচা লৈ পেলাই চলি আছে পাকিস্তান